উৎকট গৰমে ৰহিছে ৰাজ্যবাসী ধাৰাবাহিকভাবে কেইবাদিনো ধৰি উদ্ধগামী পাৰাস্তম্ভ প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ বাবে স্তব্ধপ্ৰায় হৈ পৰিছে স্বাভাৱিক জনজীৱন ৰাজপথ বজাৰ সমাৰত কমিছে জনসমাগম প্ৰচণ্ড গৰমৰ বাবে বিদ্যালয় সময়সূচী সলনি সোমবাৰৰ পৰা পুৱা 7:30 বজাৰ পৰা কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়ত আৰম্ভ পাঠদান 7 বজাৰ পৰা আৰম্ভ গোৱালপাৰা আৰু বঙাইগাঁও জিলাৰ বিদ্যালয়সমূহৰ পাঠদান 25 মেৰ পৰা 3 জুনলৈকে নৱতাপ ক্ৰমাগতভাৱে 9 দিনৰ উৎকট গৰমে নৱতাপ এই 9 দিনতে দিল্লীৰ তাপমাত্ৰা স্পৰ্শ কৰিব 47 ডিগ্ৰী সেলসিয়াস লখিমপুৰ খেলমাটি আৰক্ষী থানাৰ আক্ৰমণৰ ঘটনা 13 অভিযুক্তক আটক কৰিছে আৰক্ষীয়ে 14 লৈ বৃদ্ধি পালে ধৃত অভিযুক্তৰ সংখ্যা পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বিহাৰৰ জাহাংগীৰ আলী নামৰ এজন অভিযুক্ত লখিমপুৰ খেলমাটি কাণ্ডত আইচি দীপাংকৰ সাংমাই নিলম্বন প্ৰত্যাহাৰ কৰা হৈছে জুৱান বৈৰাম দেউৰী অনিল বৰাৰো নিলম্বন প্ৰত্যাহাৰ কৰা হৈছে মৰণোত্তৰ প্ৰতিবেদন প্ৰকাশৰ পিছতে নিলম্বন প্ৰত্যাহাৰ তিনি আৰক্ষী বিষয়া জুৱানৰ আৰক্ষী প্ৰহাৰত থানাতে মৃত্যু হোৱা নাছিল অভিযুক্ত আৰশফ আলী হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু সাৱটিছিল আৰশফে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে তথ্য দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনৰ ভোট গ্ৰহণ 6খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ 58টা লোকসভা সমষ্টিত ভোট যুদ্ধ ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব মুঠ 889 গৰাকী প্ৰাৰ্থীৰ ভাগ্য ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত বিহাৰৰ 8টা সমষ্টি হাৰিয়ানাৰ 10টা সমষ্টি জম্মু কাশ্মীৰত 1টা সমষ্টি ঝাৰখণ্ডৰ 4টা সমষ্টি দিল্লীৰ 7টা সমষ্টি উৰিষ্যাৰ 6টা সমষ্টি উত্তৰ প্ৰদেশৰ 14টা সমষ্টি আৰু পশ্চিমবংগৰ 8টা সমষ্টিত ভোট পুৱাই ভোট দিবলৈ ওলাই আহিল বহু কেইগৰাকী হাই প্ৰফাইল ব্যক্তি পুৱাই ভোট দিলে বিদেশ মন্ত্ৰী এছ জয়শংকৰ মনোহৰলাল খট্টাৰ বানসুৰী স্বৰাজে ভোটাধিকাৰ সাব্যস্ত ৰাহুল গান্ধী সোনিয়া গান্ধী আৰু অৰবিন্দ কেজৰিৱালৰ ভোটদানৰ মাজতে পিডিপি নেত্ৰী মেহবুবা মুফটিৰ প্ৰতিবাদ ভোট দিবলৈ আহি অনন্তনাগ ৰাজৌৰীত মাটিত বহি পৰিল মেহবুবা মুফটি পিডিপি পৰাস্ত কৰিবলৈ হৰযন্ত্ৰ ৰচাৰ অভিযোগ মেহবুবা মুফটি ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহু কেইগৰাকী ৰাজনৈতিক ৰথী মহাৰথী নিৰ্ণয় হ'ব সুষমা স্বৰাজ তনয় বাছুৰী স্বৰাজ সোমনাথ ভাৰ্তি মনোজ তিৱাৰী কানহায়া কুমাৰ মানিকা গান্ধী জুবিনৰ সংগীতানুষ্ঠানত গ্ৰীষ্ম প্ৰবাহৰ বিঘিনি উৎকট গৰমৰ বাবে মাত্ৰ 3টা গীত পৰিৱেশন কৰিয়ে জুবিনে সামৰিলে অনুষ্ঠান নগাঁও জুবিনৰ সংগীতানুষ্ঠান চাবলৈ আহি নিৰাশ হ'ল হাজাৰ হাজাৰ দৰ্শক উৎকট গৰমে দহিছে গহপুৰবাসী গহপুৰত কুঁহিয়াৰৰ ৰস বিক্ৰী কৰা বিপণীত গ্ৰাহকৰ ভিৰ কুঁহিয়াৰৰ ৰস শীতল পানীয় খাই গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা কৰিছে অতিষ্ঠ জনতাই খৰাঙৰ বাবে ক্ষতিগ্ৰস্ত নগাঁৱৰ কৃষক নগাঁৱৰ পথাৰে পথাৰে মেলিছে চিৰাল ফাট ৰহাৰ লগতে খাঁহি বেবেজিয়া হাঁচৰা পথাৰ কাছমাৰী পথাৰ খৰাঙৰ বাবে শালি ধানৰ কঠীয়া সিঁচিব পৰা নাই কৃষক ৰাইজে খৰাঙৰ কবলত শিৱসাগৰ কোঁৱৰপুৰ মৌজা বৰষুণৰ অভাৱতে কৃষকে চহাব পৰা নাই মাটি বিঘাই বিঘাই নষ্ট হৈছে বাও ধানৰ খেতি বিকল হৈ থকা জলসিঞ্চন আঁচনিক লৈ অসহায় কৃষিজীৱী ৰাইজ খৰাঙৰ বাবে সংকটৰ গৰাহত ৰাজ্যৰ চাহ উদ্যোগ বৰষুণৰ অভাৱত প্ৰায় বন্ধ হোৱাৰ উপক্ৰম হৈছে কেঁচা চাহপাতৰ উৎপাদন বৃহৎ লোকচানৰ সন্মুখীন হোৱাৰ দিশে ৰাজ্যৰ চাহ উদ্যোগ 31 মেলৈ বৃদ্ধি পবিতৰা অভয়াৰণ্যৰ জীপ ছাফাৰী সময়সীমা দৈনিক পুৱা 8 বজাৰ পৰা বিয়লি 3 বজালৈ অব্যাহত থাকিব জীপ ছাফাৰী সেৱা বন বিভাগে এক জাননীযোগে প্ৰকাশ কৰিছে এই কথা গুৱাহাটীৰ সৌন্দৰ্য বৰ্ধনৰ নামত কোটি কোটি টকা অপচয় জহি খহি গৈছে মহানগৰীৰ দক্ষিণ গাঁৱৰ পৰা হাওকুচিলৈ 2 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কনকলতা বৰুৱা নামত প্ৰথমটো চাইকেল ট্ৰেক গোৱালপাৰা ৰংজুলি কাঁহীবাৰীৰ খিলামাৰা গাঁৱত ভয়ংকৰ অগ্নিকাণ্ডত জাহ গ'ল দুটাকৈ বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ডটো আইপিএলৰ ফাইনেলত প্ৰৱেশ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ চেন্নাইত অনুষ্ঠিত দ্বিতীয়খন কোৱালিফায়াৰ মেচত 36 ৰানৰ ব্যৱধানত পৰাস্ত কৰিলে ৰাজস্থান ৰয়েলছক মাত্ৰ 6 ৰান কৰি ক্ৰীজ এৰিলে অসম সন্তান ৰিয়ানভাৰ আগে মোবাইল বিস্ফোৰণ ঘটি কমাণ্ডৰ মৃত্যু মোবাইল চাৰ্জত লগাই কথা পাতি থাকোঁতে সংঘটিত হ'ল বিস্ফোৰণ মৃত জোৱানজন ডিমৰ লাইবিলৰ অমৰজ্যোতি টাই 13 বছৰ পূৰ্বে চাকৰিত যোগদান কৰিছিল ৰঙিয়াৰ পাৰিবাৰিক কন্দলৰ বাবে প্ৰাণ গল এগৰাকী মহিলাৰ ভতিজাকৰ হাতত প্ৰাণ গল খুৰীয়েকৰ ৰঙিয়াৰ সমীপৰ তামোলপুৰ জিলাৰ চিকনিবাৰীত সংঘটিত এই ঘটনা ডিব্ৰুগড় টিমনাত নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ বন বিভাগৰ পিঞ্জৰাত বন্দী হ'ল নাহৰ ফুটুকীটো দীৰ্ঘদিনৰ পৰা অঞ্চলটোত সন্ত্ৰাস চলাই আহিছিল বা নাহৰ ফুটুকীটোৱে হাতত জুবিন গাৰ্গক সুৰক্ষা দিবলৈ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সুৰক্ষাৰ প্ৰশ্নত ধাৰাপুৰত জুবিনৰ অনুষ্ঠান পাতিবলৈ অনুমতি দিয়া নাছিল পশ্চিম গুৱাহাটী উপ আৰক্ষী আয়ুক্তই আৰক্ষী প্ৰত্যাহ্বান এই সিদ্ধান্তক প্ৰত্যাহ্বান জনাই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ধাৰাপুৰ বিহু কমিটি বাতিল নহয় জুবিনক উপযুক্ত সুৰক্ষা দিবলৈহে নিৰ্দেশ দিলে অখিল গগৈলৈ ভূপেন বৰাৰ পত্ৰৰ পাছতে ৰাজনৈতিক মহলত তীব্ৰ প্ৰতিক্ৰিয়া অখিল ৰুইনৰ বাবে বিৰোধী জোট বিভাজিত হ'ল বুলিও মন্তব্য কৰিলে আজমলে বিৰোধী ঐক্যৰ মতভেদ সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ বিজেপি বিধায়ক দিগন্ত কলিতাই দিল্লীৰ কাৰ্নিভেল ৰিজৰ্টত বিধ্বংসী অগ্নিকাণ্ড জুই লেলিহান শিখা নিমিষতে চানি ধৰিলে সমগ্ৰ অঞ্চল কেইবাখনো অগ্নি নিৰ্বাপক বাহিনী বাহনে জুই নিৰ্বাপনৰ চেষ্টা চলায় গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত অন্ধ কোঠৰীৰ পৰাই চলে ড্ৰাগছৰ ৰমৰমীয়া বেহা কাৰাবন্দী কুখ্যাত মাফিয়াই জেলৰ ভিতৰৰ পৰাই নিয়ন্ত্ৰণ কৰিছে ড্ৰাগছৰ সাম্ৰাজ্য নিয়োজিতনৰ হাতত আহি পৰিছে বিস্ফোৰক তথ্য জমা ধৰি কাৰাবন্দী হৈ থকা ড্ৰাগছ মাফিয়া দেৱাঞ্জন চাহাৰ হাতৰ পৰা ওলাল 3টাকৈ এণ্ড্ৰইড মোবাইল 40,000 টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক জেলত মোবাইল ফোন যোগান ধৰিছিল আনিছুৰ ৰহমান নামৰ এজন কনিষ্টবলে অসমাৰকি বিশেষ শাখাৰ কনিষ্টবল আনিছুৰ ৰহমানৰ জৰিয়তে জেল কৰ্তৃপক্ষ লুটিছে লাখে লাখে মুনাফা কাৰাগাৰৰ ভিতৰত ড্ৰাগ সিৰিজ পুৰা বিক্ৰী নামত দোকান পতা জেল কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপন হৈছে বিস্ফোৰক অভিযোগ আজি দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন ছখন ৰাজ্য আৰু দুই কেন্দ্ৰ শাসিত অঞ্চলৰ মুঠ 58টা সমষ্টিত পুৱা 7 বজাৰ পৰা ভোট গ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব বাসুৰি স্বৰাজ কানহায়া কুমাৰ মেহবুবা মুফতিকে ধৰি বহু কেইগৰাকী ৰথী মহাৰথী ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনৰ ভাগ্য নিৰ্ণয় হ'ব সুষমা স্বৰাজৰ তনায় বাসুৰি স্বৰাজৰ বিজেপি নৱপ্ৰজন্মৰ বাকপটু নেতৃগৰাকীয়ে নতুন দিল্লী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে আজি কালি মহাপুৰুষ মাধৱদেৱ গুৰুজনাৰ 535তম আবিৰ্ভাৱ তিথি আছিল গুৰুজনাৰ জন্মোৎসৱ উপলক্ষে নাম প্ৰসংগ হৰিনাম কীৰ্তন অমিয়া সুৰেৰে ভৰি পৰে সত্ৰ নগৰী বৰপেটা বৰপেটা সত্ৰৰ সমান্তৰালকৈ ঢিয়কৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো মহাপুৰুষ মাধৱদেৱৰ জন্মোৎসৱ পালন কৰা হয় অন্ধবিশ্বাসী লগনেৰা হৈছে মঙলদৈত নিজৰ ভাতৃ বিয়া খাবলৈ গৈ এঘৰীয়া হ'ল এটা পৰিয়াল মঙলদৈৰ প্ৰথম মেধিপাৰাত নিকৃষ্ট ঘটনা সংঘটিত হৈছে মেলন ডেকা নামৰ লোকজনৰ পৰিয়ালটোক সভাৰাম কেওটৰ ঘৰলৈ যোৱাৰ বাবে এঘৰীয়া কৰিলে আনকি সভাৰাম কেওটৰ ঘৰলৈ কাম কৰিবলৈ যোৱা ভাত খোৱা লোককো এঘৰীয়া কৰিলে একাংশ নিকৃষ্ট মানসিকতাৰ লোকে উৎকট গৰমে দহিছে ৰাজ্যবাসীক তাৰ মাজতে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কলিয়াবৰৰ শিলঘাটৰ ব্ৰহ্মপুত্ৰ নদী ঘাটলৈ বিয়লি আগমন ঘটিছে বহু লোকৰ উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কাজিৰঙা জলাশয়সমূহত আশ্ৰয় লৈছে বন্যপ্ৰাণীসমূহে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিভিন্ন স্থান আৰু সময়ৰ এনে কিছু দৃশ্য কেমেৰাত বন্দী কৰি ৰাখিছে একাংশ টুৰিষ্ট গাইডে ঢাকা মহানগৰী গণেশগুৰিত ভয়ংকৰ ঘটনা মাজনিশা ৰেপিড' চালকক আক্ৰমণ নিচাসক্ত যুৱকৰ আক্ৰমণৰ বলি হোৱা যুৱকজন দীপজ্যোতি ঠাকুৰীয়া এইবাৰ তৃতীয়বাৰলৈ অসম ক্ৰিকেট সন্থাৰ সহযোগত আৰু তেজপুৰ জিলা ক্ৰিকেট সন্থাৰ অনুৰোধত তেজপুৰ প'ল' ফিল্ডত আই পি এলৰ ব্যৱস্থা কৰা হৈছে राज्य प्रवंचकर नतुन जाल नन कौशल व्यवहारे धन सरकार चेष्टा एबार दिल्ली आरक्षीर रूपत प्रवंचनार जाल पातिसे दुष्ट चक्र महानगरी पामोहित एसोजी और गड़चोक आरक्षीर जुटिया अभियान गांजा जब्द अभियान गांजा सह जब्द बादल चंद्र दे नाम सरबराहकारी लिखित ड्राग्स आसक्त और ड्राग्स सरबराहकार विरुदे कठोर व्यवस्था ग्रहण दाबी चराइदेव जिला आसु AJYCPৰ उल्लेखযোग्য सोनारी अंचल दिनक दिने बृद्धि पाइছে आसक्तर संख्या आइजोলত উঠা হৈছে 8,43,05,000 টকা হেৰইন বিশেষ সূত্ৰৰ আধাৰত চলোৱা এক অভিযানত আইজোলৰ চম্পাই জিলাৰ নূৰ অঞ্চলৰ পৰা বৃহৎ পৰিমাণৰ হেৰইনখিনি জব্দ হৈছে চাৰিচকীয়া বাহনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল হেৰইনখিনি অসম ৰাইফলছ আৰু আইজোল আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল অভিযান গহপুৰ নৈৰ ওপৰে বিপদসংকুল যাত্ৰা কণ শিক্ষাৰ্থীৰ লগতে কেইবাখনো গাঁৱৰ ৰাইজৰ খাৰৈ নৈৰ ওপৰত থকা বাঁহৰ ভগা দলঙেৰে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিছে স্কুলীয়া শিক্ষাৰ্থীসকলে আধা দলঙেৰে গৈ আধা পানীত নামি যাতায়াত কৰিবলগীয়া হৈছে বছৰ বছৰ ধৰি কেইবাখনো গাঁৱৰ ৰাইজে এনেধৰণে বিপদসংকুল যাত্ৰা চলাই আছে বাক্সাৰ বৰমাত অব্যাহত আছে অবৈধ বালি ৰমৰমীয়া ব্যৱসায় বন বিভাগৰে মিত্ৰালি কৰি একাংশ ব্যৱসায়ী প্ৰতিদিনে চলাই আহিছে বালিৰে ৰমৰমীয়া ব্যৱসায় বেকিনৰ বুকুৰ পৰা চালানবিহীনভাৱে কৰ ফাঁকিৰে পাৰ কৰি আহিছে বালি দুখনকৈ জিলা পাৰ হৈ কেনেকৈ সৰকি আহে বালি ভৰ্তি চালানবিহীন ডাম্পাৰসমূহ তাকে লৈ প্ৰশ্ন ৰাইজৰ ৰঙিয়া কমলপুৰ ৰেলপথত ৰহস্যজনকভাৱে উদ্ধাৰ এজন যুৱকৰ ক্ষতবিক্ষত মৃতদেহ যুৱকজনক হত্যা কৰা সন্দেহ খেলমাটি কাণ্ডক লৈ লখিমপুৰত আজিও অব্যাহত আছে চেপা উত্তেজনা ঘটনা সন্দৰ্ভত এজনক গ্ৰেপ্তাৰ কৰাৰ লগতে এজনক আটক কৰি আৰক্ষী অব্যাহত ৰাখিছে তদন্ত সকলোখিনি সন্মুখত তেওঁলোকে এই ধৰণে কৰুণভাৱে কোনোবা এজন কিশোৰৰ গতিৰ যি এটা দৌৰ এটা স্পীডৰ যি এটা খেল এই খেলত তেওঁলোকে প্ৰাণ হেৰুৱাব লাগিব এতিয়া মধ্যপ্ৰদেশলৈ দুইগৰাকী মধ্যপ্ৰদেশৰ ভিক্টিম দুইগৰাকী এতিয়া সেই ভুক্তভোগীৰ পৰিয়ালে ডাঙৰ প্ৰশ্ন কেইটামান উত্থাপন কৰিছে আৰু সেই প্ৰশ্ন কেইটা কিন্তু সচৰাচৰ অভিভাৱক হিচাপে বা সমাজৰ সচেতন ব্যক্তি হিচাপে বহুতেই উত্থাপন কৰিব যে কি ধৰণে এই কিশোৰজনক তুলি জালি ডাঙৰ কৰিছে এই প্ৰশ্নটো পিতৃ মাতৃলৈ অভিযোগৰ আঙুলিটোৱাই উত্থাপন কৰিছে সেই ভুক্তভোগী পৰিয়াল কেইটাই ভুক্তভোগী পৰিয়াল কেইটাই জনাইছে যে আনিছ আৰু লগতে যুৱতীগৰাকীৰ যি ধৰণে কৰুণ দুৰ্ঘটনাটোত মৃত্যু ঘটিলে এই মৃত্যু তেওঁলোকৰ হয়তো মৃত্যুৰ বয়স তেওঁলোকৰ হোৱা নাছিলে কিন্তু এই ধৰণৰ বায়ু গতিত অহা কোনোবা এজন যুৱকে শব্দৰ গতিত অহা কোনোবা এজন যুৱকে মুহূৰ্ততে প্ৰাণ কাঢ়ি নিলে এই যুৱক যুৱতী হালৰ তেওঁলোকৰ ন্যায় বিচাৰি যুৱতীগৰাকীৰ মাতৃয়ে কিছু অভিযোগ উত্থাপন কৰিছে অভিযোগ এই ধৰণে উত্থাপন কৰিছে আশ্বিনীৰ মাতৃয়ে যে পিতৃ মাতৃ আচলতে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগে আৰু পিতৃ মাতৃয়ে কেনেকৈ তুলিতালি ডাঙৰ কৰিছে মাতৃগৰাকী অৰ্থাৎ ভুক্তভোগী আশ্বিনী আৰু আনিছ দুয়োগৰাকী মধ্যপ্ৰদেশৰে ঘৰলৈ মৃতদেহ লৈ যোৱাৰ শৱদেহ লৈ যোৱাৰ লগালগ এটা হুকাকুল পৰিৱেশ এটাৰ চাৰিওফালে সৃষ্টি হৈছিলে মাতৃয়ে আশ্বিনীৰ এটা অভিযোগ উত্থাপন কৰিছে এটা দাবী কৰিছে যে পিতৃ মাতৃৰ পানিশমেণ্ট হ'ব লাগে এটা দৃষ্টান্তমূলক শাস্তি হ'ব লাগে আৰু কেৱল এয়াই নহয় বিভিন্নজনে আচলতে কৈছে বিশেষকৈ আমি যদি আনিছৰ কথা কওঁ আনিছ আৱাধিয়া আনিছৰ সপোন আছিলে কেতিয়াবা আমেৰিকালৈ যাব US ত যাব আগন্তুক সময়ছোৱা নিজৰ কেৰিয়াৰ আগবঢ়াই লৈ যাব আৰু ভাল ভাল কৈ নিজৰ কাম কৰি যাব কিন্তু সেইখিনি হপন মুহূৰ্ততে মৰহি পেলালে এতিয়া কেৱল এই পিতৃমাতৃকে জগৰীয়া কৰি নহয় বহুতে এই কথাখিনিৰ প্ৰতিও আচলতে আঙুলি টোৱাইছে যে এই গুটে ব্যৱস্থাটো জুভেনাইল হোৱাৰ বাবে 18 বছৰ হোৱা লৈ 4 মাহ থকাৰ বাবে ইমান ডাঙৰ এটা ঘটনা কৰি দুগৰাকী লোকৰ প্ৰাণ কাঢ়ি নিও দুগৰাকী লোকক খুন্দিয়াই মৃত্যুমুখত মুহূৰ্ততে ঠেলি দিও হাৰি যাব নেকি একেবাৰে সহজে কিমান আসলতে বিশেষ ধৰণে এই ধৰণৰ বিশেষ কেছ কিছুমান চাব লাগে বা হেই দৃষ্টিভংগীটো হুকিয়া হ'ব লাগে বুলি বহুতে কবলৈ বিচাৰি যি ধৰণে আসলতে নিৰ্ভয়া কাণ্ডৰ সময় সোৱাত এতিয়া জুভেনাইল জাস্টিস মাইনৰৰ ক্ষেত্ৰত কি ধৰণৰ শাস্তি হ'ব এই বিষয়বোৰ উত্থাপন হৈছিল পৰৱৰ্তী সময় সোৱাত এই বিষয়বোৰ হয়তো সেই ধৰণৰ মঞ্চলৈ আগবাঢ়ি যাব হয়তো ক্ৰাইম বা অপৰাধ কিমান গুৰুতৰ সেই বিষয়টোক লৈ হয়তো কিছু পৰিবেশ নতুন আহিব পৰিস্থিতি কিছু সলনি হ'ব কিন্তু তেতিয়ালৈকে এই এটা যি বিভিন্নজনৰ মন্তব্য যে মাইনৰ হোৱাৰ বাবে হাৰি যাব নালাগে বুলি বহুতে সহজৰে উত্থাপন কৰিছে দ্বিতীয়তে আৰু এটা কথা মাইনৰ বয়স হোৱাই নাই কিন্তু সেই বয়স নোহোৱাৰ পিছতো খুৰা যোগান ধৰা হৈছিল কিয় খুৰা যোগান ধৰি কিহৰ বাবে যেটো ফুটেজ সিসিটিভি ফুটেজ পোহৰলে কেৱল হে এক্সিডেন্টৰ দুৰ্ঘটনাটোৰে সিসিটিভি ফুটেজ নহয় আমি আৰু কিছু আপোনালোকক দৃশ্যাংশ আমি আপোনালোকক দেখুৱাম কেৱল সেই ঘটনাটোৰে সিসিটিভি ফুটেজ নহয় সিসিটিভি ফুটেজ পোহৰলৈ আহিছিল ইয়াটো আমি দেখুৱাইছো হে ৰাজপথৰ ঘটনা লগতে আৰু কিছু সিসিটিভি ফুটেজ পোহৰলৈ এই ধৰণে আহিছিল যে কেনেকৈ হুৰাপান কৰিছিল নিজৰ বন্ধুৰ হৈতে এখন নহয় দুখন ৰেষ্টুৰেণ্টলৈ গৈছিল দুখন ৰেষ্টুৰেণ্টলৈ গৈ হুৰাপান কৰিছিল আৰু এই হুৰাপান কৰি এই হুৰা যে যোগান ধৰা হৈছিল মাইনাৰ হোৱাৰ পিছতো কেনেকৈ হুৰা যোগান ধৰিব পাৰে অৰ্থাৎ ব্যৱস্থা আছে হুৰুঙা আছে লুপহোলছ আছে আৰু তাৰ বাবে হয়তো এই ধৰণৰ কিকুৰেজনক হুৰা যোগান ধৰা বা সাৰ্ভ কৰাটো এটা হেয়া এটা দিশ সেইবোৰ কথা কঠোৰ নহয় কিয় কিকুৰেজনক হুৰা সাৰ্ভ কৰা হৈছিল কিয় নিসা শক্ত অৱস্থাত অসলতে আৰু ডাঙৰ কথা যে পিতৃয়ে গমেই পাইছিল কিকুৰজনে নিজে কৈছে অভিযুক্ত যে পিতৃয়ে জানিছিল যে বন্ধুৰ হৈতে হুৰাপান কৰিবলৈ গৈছে এবাৰ কল্পনা কৰিছা 17 বছৰীয়া যুৱকজন হাতত এখন দামী গাড়ী হুৰাপান কৰিব আৰু গাড়ী চলাবৰ পিতৃ মাতৃয়ে ইয়াক একেবাৰে সাধাৰণভাৱে যেন ঘটনা এটা বুলি ধৰি লৈছিল তাৰ পিছতে ঘটনাৰ পিছতে পিতৃক এৰেষ্ট কৰিলে ঠিকে কিন্তু পিতৃয়ে অসলতে ঘটনা হোৱা মুহূৰ্ততে পলায়ন কৰিছিল এই ধৰণৰ ঘটনাই স্বাভাৱিকতে বহু প্ৰশ্ন উত্থাপন কৰে আৰক্ষী এতিয়া যথেষ্টখিনি আৰক্ষীৰ গাল লৰিছে আৰক্ষী হস্তম হৈছে পুনে আৰক্ষীৰ ওপৰতো এতিয়া চাপ বৃদ্ধি হৈছে পুনে আৰক্ষীয়ে এই ৰেষ্টুৰেণ্ট কেখনৰ কেইবাজনো লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কিয়নো অপৰাধটো এয়া তেওঁলোকৰ যে তেওঁলোকে মাইনাৰক হুৰা যোগান ধৰিছিল যি তেওঁলোকে কৰিব নালাগিছিল দ্বিতীয়তে 1:30 বজালৈকে বাৰ খোলা ৰাখিবলৈ বা ৰেষ্টুৰেণ্ট খোলা ৰাখিবলৈ যে এটা কাঢ়া নিয়ম আছে পুনেত সেই নিয়মটো অতি কঠোৰভাৱে বা কাঢ়াভাৱে প্ৰযোজ্য যাতে হয় তাৰ বাবে আৰক্ষীয়ে কৈছে আৰক্ষী অধীক্ষকে কৈছে যে তেওঁলোকে এতিয়া দৃষ্টি ৰাখিব এই ঘটনাটো ঘটিছিল কল্যাণী নগৰ অঞ্চলত আৰু এই ঘটনাটোৰ পিছতে আচলতে গুটে পুনেতে কাঢ়াভাৱে 1:30 বজাত নিশা যাতে বাৰ বন্ধ হয় ইয়াকে লৈ আসলতে তেওঁলোকক কঠোৰ হ'ব বুলি কৈছে কিন্তু সকলো ঘটিয়ে গৈছে ইতিমধ্যে দুজন লোকে প্ৰাণ হেৰুৱাইছে আৰু প্ৰাণ হেৰুৱাই লোকগৰাকীৰ প্ৰাণ নিশ্চয়কৈ উভতি নাহে কিন্তু এটা অনুমান আমি কৰিব পাৰো যে এই ধৰণৰ ঘটনা যদি এটা দৃষ্টান্তমূলক যদি এটা গোটেই কথাখিনি পোহৰলৈ আহে বা এটা যদি ব্যৱস্থা হয় তেনেহলে হয়তো ভৱিষ্যতলৈকে এই কোনোবা ধনীৰ দুলাল গাড়ী চাবিপাত হাতত দিয়া পূৰ্বে বা বয়স হোৱাই নাই গাড়ী চাবি হাতত দি দিছে ড্ৰাইভিং লাইসেন্স নাই কোনো ধৰণৰ প্ৰশিক্ষণ নাই গাড়ী কেনেকৈ চলাব কিন্তু হাতত চাবি পাত দি দিছে যে যা গাড়ীখন চলা এই ধৰণৰ কথা বতৰাখিনি ঘটাৰ পূৰ্বে হয়তো কিছু লোকৰ যদি বাধা পৰে যদি ইয়াতে অন্ত হয় তেনেহলে কোনো লোকৰ হয়তো প্ৰাণ ৰক্ষা পৰিব আমি আশা কৰিব পাৰো কিন্তু সেই গুটেখিনি নিৰ্ভৰ কৰিব কিমান সহজৰে আৰু কি বিষয়টো উত্থাপন কৰে আৰু কিমান গুৰুতৰভাৱে এই বিষয়টোক উত্থাপন কৰা হয় চৰকাৰে আসলতে গুৰুত্ব সহকাৰে এতিয়া মুখ্যমন্ত্ৰী ফালৰ পৰা বা লগতে সকলোৱে বিভিন্ন জনে সৰকাৰৰ ডাঙৰ ডাঙৰ মন্ত্ৰী সকলে তেওঁলোকে এতিয়া এই বিষয়টোক লৈ তৎপৰতা দেখুৱাইছে কিন্তু ইতিমধ্যে দুগৰাকী হুঠাম যুৱক যুৱতী তেওঁলোকে চিৰদিনৰ বাবে বিদায় লবলগীয়া হৈছে এতিয়া লগতে আৰু এটা কথা যে 15 ঘণ্টাৰ ভিতৰতে যে বেল পাই দবকা থানাৰ উপপৰিদৰ্শক ভাস্কৰ বৰা বিৰুদ্ধে নতুন গোচৰ থানাৰ ভিতৰতে সাইদুল ইছলাম নামৰ এজন যুৱকক গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ এছআই ভাস্কৰ বৰা বিৰুদ্ধে সিসিটিভি তলত দালালৰ কথামতে মাৰপিটৰ অভিযোগ তবুৰি গৌৰীপুৰ পুৰাৰ গাঁৱত দেখা ভয়ংকৰ অগ্নিকাণ্ড বৈদ্যুতিক শৰ্ট সাৰ্কিটৰ ফলত এই সূত্ৰপাত হোৱা অগ্নিকাণ্ডত 7টাকৈ পৰিয়ালৰ বাসগৃহ ভস্মীভূত হয় বহু পৰিয়ালৰ প্ৰবঞ্চনাৰে লুণ্ঠন চলোৱা এজনক গ্ৰেপ্তাৰ কৰিছে মাজুলীত ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত মাজুলীৰ বহু লোকক সৰ্বশান্ত কৰি পলাতক হৈ থকা পুলিচ শইকীয়াক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গড়মূৰ থানাৰ গোচৰৰ অধীনত বৃহস্পতিবাৰে নিশা ধেমাজিৰ গোকামুখৰ পৰা মাজুলী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পুলিচ শইকীয়া ময়ৰাবাড়ি উন্নয়ন খণ্ডৰ গাঁথনি বিষয়া গ্ৰেপ্তাৰ চৰকাৰে ধনাত্মক হাতৰ অভিযোগত গ্ৰেপ্তাৰ জ্যেষ্ঠ গাঁথনি বিষয়া জিতেন্দ্ৰ নাথ গুৱাহাটী সাংসলকৰ জন নিৰ্যাতনৰ ঘটনা লক্ষীমপুৰৰ পৰা অহা নাবালিকা ককা আইতাকৰ বেহাৰবাৰী হোটেলত নমাই দিম বুলি কৈ ই ৰিক্সাৰে উঠাই নি জন নিৰ্যাতন হাতে উঠৰ ৰিক্সা চালকৰ নিশা ১:৩০ বজাত খেতি খেতি চুৰ কৰায়ত্ব কৰিলে ডিগব বিধায়ক সুৰেন ফুকনে ৰুবুল গগৈ নামৰ লোকজনৰ দোকানত সোমাইছিল চুৰ দুধনৈ আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ উদ্যোগত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে দুধনৈ ৰাজহুৱা খেলপথাৰত আৰম্ভ হৈছে ৰাভা জাতীয় উৎসৱ ২২ৰ ৰূপালী জয়ন্তী বৰ্ষ এবাৰ গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছ দলৰ প্ৰাৰ্থী মীৰাবৰ ঠাকুৰ বিপুল ভোটত জয়ী হ'ব বুলি মন্তব্য কৰিলে বিধায়ক ৰচিদ মণ্ডলে কৃষি কৰ্মৰ স্বাৱলম্বী কাজৰঙাৰ কিৰণ ফুকন নামৰ কৃষকগৰাকী এবাৰ ১৬ বিঘা মাটিত তৰমুজৰ খেতি কৰি কৃষকজনে লাভ কৰিছে সফলতা এবাৰ কৃত্ৰিম বানৰ পৰা ৰক্ষা পৰিব লখিমপুৰ নগৰ বাৰিষাৰ পূৰ্বে সাজু হৈছে লখিমপুৰ পৌৰসভা প্ৰতি বছৰে বাৰিষা এজাক বৰষুণতে বুৰ যায় লখিমপুৰ নগৰৰ মাজমজিয়া থকা গাৰ্লছ এইচ এছ ৰোড আৰু ডি কে পথৰ দুই কাষে থকা নলাসমূহ পুট খাই যোৱাৰ ফলতে জমৰ যন্ত্ৰণা ভুগি ৰাইছে এবাৰ বিধায়ক মানৱ ডেকাৰ নিৰ্দেশত বাৰিষা অহাৰ পূৰ্বে এইসমূহ নলা নৰ্দমা চাফা কৰা হৈছে মংগলদৈ স্বেচ্ছাসেৱী সংগঠন ইউনিটি উইথ দ্য ব্লাড ডনাৰৰ প্ৰশংসনীয় কাৰ্য প্ৰচণ্ড গৰমত পথৰ কাষত থকা মানসিক বিকাৰগ্ৰস্ত লোকসকললৈ আগবঢ়াইছে সহায়ৰ হাত মানকাছৰ ব্ৰহ্মপুত্ৰত বৃহস্পতিবাৰে নিৰুদ্দেশ হোৱা ১২ বছৰীয়া শিশুটিৰ মৃতদেহ উদ্ধাৰ হৈছে সমনীয়াৰ সৈতে গা ধুবলৈ গৈ সন্ধানী হৈছিল শিশুটি ঢিঙত ভূ মাফিয়াৰ দৌৰাত্ম্য মাটি খণ্ডাৰ বাবে ঢিং ৰাজহ চক্ৰৰ পৰা অনুমতি লোৱাটো বাধ্যতামূলক যদিও কোনো আনুষ্ঠানিক অনুমতি অবিহনে প্ৰতিদিনাই অবাধে ভূ মাফিয়াই চলাই গৈছে ভূমিখনত মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী পুনৰ পৰ্যটকলৈ চোচা গড়ৰ মানৱ ৰাষ্ট্ৰীয় উদ্যানখনৰ মথনগুৰি বাঁহবাৰী পথত সংঘটিত হৈছে শিহৰণকাৰী ঘটনা বাক্সাত পথ মেৰামতিৰ নামত ঠিকাত আৰু দুৰ্নীতি নিকাছে দিহিৰা সংযোগী পথত নিম্ন মানদণ্ডৰ কাম কৰাৰ অভিযোগ ৰঞ্জন বসুমতাৰী নামৰ ঠিকাদাৰজনে কামত গাফিলতি কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ পথটোত মাটিৰ ওপৰতে ব্লেক টেপিং কৰাত এতিয়া চকলে উঠি গৈছে ৰাস্তা চৰাইদেউ জিলাত নিশা ধুমুহাৰ তাণ্ডৱ নিশা অহা ধুমুহাৰ ফলত মাহমৰা সমষ্টিৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন হৈছে আনকি বুঢ়াগোহাঁই বাৰী গাঁৱৰ কেইবাটাও ঘৰৰ ওচৰত প্ৰকাণ্ড প্ৰকাণ্ড গছ পৰি যোৱাৰ ফলত বিস্তৰ ক্ষতি হৈছে অঞ্চলটোৰ দিগন্ত চেতিয়া ধৈৰ্য বৰুৱা জিতেন গগৈ আদি ঘৰ ভাঙি পৰিছে উজনি অসমত এনচেফেলাইটিছ সদৃশ ৰোগৰ প্ৰাদুৰ্ভাৱ এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ JMCH চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে তিনিটি শিশুৰ আনহাতে তিনিটা শিশুসহ মুঠ ৪জন লোক বৰ্তমানো এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে JMCH লখিমপুৰত আৰক্ষী চকী আক্ৰমণ আৰক্ষী বাহনত আক্ৰমণ আৰক্ষী আৰু সাংবাদিকলৈ শিলাবৰ্ষণৰ নেতৃত্ব লৈছিল বিহাৰৰ জাহাংগীৰ আলীয়ে ইতিমধ্যে জাহাংগীৰক গ্ৰেপ্তাৰ কৰা হৈছে কংগ্ৰেছৰ অখিল গগৈ কৰা মন্তব্য সমৰ্থন বদৰুদ্দিন আজমলৰ মুখ্যমন্ত্ৰীৰ পৰা অখিল গগৈ টকা লৈ কাম কৰাৰ অভিযোগ AIDFৰ সভাপতিজনৰ মুখ্যমন্ত্ৰী চুটলিপিত কাম কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মুখ্যমন্ত্ৰীৰ কথা মতে ষ্ট্ৰেটেজি প্ৰস্তুত কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এই ভাষ্য দিগন্ত কৰিলে পৰিত্যক্ত অৱস্থাত চন্দ্ৰপুৰৰ ঠাকুৰকুছিত নিৰ্মাণ কৰা চাইকেল ট্ৰেক শ্যামা প্ৰসাদ মুখাৰ্জী ৰুৰবান মিছনৰ অধীনত নিৰ্মাণ কৰা চাইকেল ট্ৰেক ২০২২ চনত ৫০ লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেক প্ৰয়াত প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বড়ো ৰঙিয়াৰ ঘৰত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ পৰিক্ষেপিত প্ৰাৰ্থী দিলীপ শইকীয়া উপস্থিত হয় ৰঙাপাৰাত এমাহ ধৰি বন্ধ আবকাৰী বিভাগৰ কাৰ্যালয় ভোট বাংলাত পৰিণত হৈছে চৰকাৰী কাৰ্যালয়টো প্ৰায় এমাহ ধৰি ৰঙাপাৰাত ফলক অবিহনে আৰু ভাড়া ঘৰত চলি থকা আবকাৰী কাৰ্যালয়টো তলাখুল পোৱা নাই কুম্ভকৰ্ণৰ নিদ্ৰাত থকা আবকাৰী বিভাগৰ সুযোগ গ্ৰহণ কৰি ৰঙাপাৰাত বৃদ্ধি পাইছে অবৈধ সুৰাৰ ৰমৰমীয়া ব্যৱসায় ৰঙাপাৰা নামগাঁও চাহ বাগিচাত বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ ভেকুলী বিয়াৰ আয়োজন নামগাঁও চাহ বাগিচাৰ লক্ষ্মী পূজাৰ ফিল্ডত আয়োজন কৰা এক বিয়াত এক ৰভাতলিত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাসুদেৱ থানলৈ নিজ হাতে কাঠত খোদিত শ্ৰীকৃষ্ণ অৰ্জুনৰ ৰথ কাঠৰ শৰাই আগবঢ়ালে শিল্পী গোপাল চন্দ্ৰ কোচে ৰঙীয়া ৰেলপথত ৰহস্যজনক অৱস্থাত উদ্ধাৰ এজন যুৱকৰ মৃতদেহটো নিজ গাঁৱৰ বাহাৰ মিণ্টাজুল হকৰ বুলি চিনাক্ত কৰা হৈছে ৰঙিয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন গুৰাজৰ গুৰমৌৰ প্ৰয়াত প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়ো বাসগৃহত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বিধায়ক জলেন দৈমাৰী উপস্থিত হয় দিছপুৰ আৰক্ষী জালত এটা অপহৰণকাৰী দুই ভগ্নীক অপহৰণ কৰা বিহাৰৰ বিকাশ কুমাৰ নামৰ অপহৰণকাৰীটো জালত পৰিল দিছপুৰ আৰক্ষীয়ে গোসাইগাঁৱত কুখ্যাত গৌ মাফিয়া আলম বাদশ্বাহক গ্ৰেপ্তাৰ গৌ সৰবৰাহৰ সময়তে ৰামপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে গৌ মাফিয়াটো ঢোকাজানৰ পুৰণা লাহৰীজানৰ বাৰ্মিজ চুপাৰী ভৰ্তি ট্ৰাক জব্দ এখন ১৬ চকীয়া ট্ৰাকৰ পৰা জব্দ ২৫ টন বাৰ্মিজ চুপাৰী মৰাণত আৰক্ষী জালত চিলনী চোৰ এগৰাকী মহিলাৰ পৰা মোবাইল ফোনটো কাঢ়িবলৈ চেষ্টা কৰাৰ সময়তে গ্ৰেপ্তাৰ প্ৰাঞ্জল দাস নামৰ চিলনী চোৰটো ডকাইতৰ কবলত চিউট পৰীক্ষা শ্বিলঙৰ পৰা ঘৰলৈ অহাৰ পথত পৰীক্ষাৰ্থী আৰু পৰিয়ালক ডকাইতলৈ উৎপাত শিৱসাগৰৰ পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ নামত আৰক্ষীয়ে হেমাহি কৰাৰ অভিযোগ বিজেপি চৰকাৰৰ বিৰুদ্ধে জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মাই কৰা বক্তব্যৰ পূৰ্ণ সমৰ্থন ৰাইজৰ দলৰ সভাপতি অখিল গগৈ গুৰেশ্বৰৰ গুৰুমৰ প্ৰয়াত প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়ো বাসগৃহত কৃষিমন্ত্ৰী অতুল বৰা উপস্থিত হৈ প্ৰয়াত মন্ত্ৰী থানেশ্বৰ বড়োৰ প্ৰতিচ্ছবি শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে হেৰইনসহ ডিব্ৰুগড় আৰক্ষী জালত চাউল খোৱাৰ যুৱক আৰফান আলী নামৰ ২৬ বছৰীয়া যুৱকজনৰ পৰা ২টা পলিথিনৰ পেকেটত হেৰইন জব্দ কৰে ডিব্ৰুগড় আৰক্ষীয়ে Malaria, dengue, Japanese encephalitis or rokor proti জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ লক্ষ্য বিটিসি স্বাস্থ্য বিভাগৰ। উৰাছৰ হিমাৰি নিউটে কোৱা মেধাবী ছাত্ৰ বিতুকন ৰাজবংশী উদ্ধাৰৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয়। গোলাঘাটৰ বগৰীজান আৰক্ষী নিবেশৰ খেলপথাৰত 1,33,000 টকাৰ নিচাযুক্ত সামগ্ৰী দাহ গোলাঘাটৰ আৰক্ষী অধীক্ষক ৰাজেন সিংৰ উপস্থিতিত নিচাযুক্ত সামগ্ৰীখিনি দাহ কৰা হয়। আৰক্ষী অধীক্ষকগৰাকীয়ে উল্লেখ কৰে যে এই অবৈধ ড্ৰাগছৰ বিৰুদ্ধে 1 জানুৱাৰীৰ পৰা 14টা গোচৰ পঞ্জীয়ন কৰা হৈছে। Serangor business SSB officer Surang Kat Ho Auto Kazon, Bahon Konopra Jobdo, Uthor Kebi Gomari Kat, Lali Poma Kat. Jogosuri Rason Humpadi, Dr. Hiren Gohai Kun, Namor Gontokon Muson Korahoi, Gonton Musora Pisota, Onositohoi, Hiren Gohai, Tongo Alap, Gontokon Muson Kore, Dr. Hiren Gohai, Sonosito Homalosokopur Bohorma, Rani Gohai, or Prabhat Borai. Bahati Bollywood model Sonalika Sahai Obinetri Practon Miss India Sonal Sharma. Sonal Sharma Obinetri Dream Wave Studio Benarot, Nirmita Diplina Dekar, Guitar Video Hotel Taz Vivantat Mukoli Korahoi, Ohomia Pusakare Rampot Kuzibo Sonalika. Yari Hutedu Tongbata Prabidalus. Namaskar.